নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, এইটো ভিডিঅ'ত মই তোমালোকৰ কাৰণে লৈ আহিছোঁ সদ্যহতে হৈ যোৱা মাজুলী ডিষ্ট্ৰিক্টৰ দশম শ্ৰেণীৰ ছয়মাহিলী পৰীক্ষাৰ ছ'চিয়েল ছায়েন্সৰ কুৱেশ্যন পেপাৰখন। তোমালোকে ভিডিঅ'টো শেষলৈকে ভালদৰে চাই যাবা আৰু পাৰিলে কুৱেশ্যন পেপাৰখন এবাৰ প্ৰেক্টিছ কৰি যাবা। মই ভাবোঁ তোমালোক ইয়াৰ পৰা যথেষ্ট উপকৃত হ'বা আৰু তোমালোকৰ ডিষ্ট্ৰিক্টৰ নিজৰ ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰবিলাক যদি ছ'ল্ভ কৰিব লাগে মেথছ আৰু ছায়েন্সৰ, তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত মোৰ হোৱাটছএপ গ্ৰুপৰ লিংকটো দি দিম, তোমালোকে তাতে প্ৰশ্ন কাকতবিলাক পঠাই দিব পাৰিবা। এতিয়া তোমালোকে ভিডিঅ'টো চাই যোৱাচোন।